আজিৰ ভিডিঅ'টো ক্লাছ টেনত যিসকল আছে তোমালোকৰ বাবে হয়। তোমালোকৰ বাবে এটা ইম্পৰ্টেণ্ট ইনফৰ্মেশ্যন আছে। বহুত কেইখন ডিষ্ট্ৰিক্টত টেষ্ট এক্সাম অলৰেডি হৈ গৈছে, যোনটো মানে মেট্ৰিকৰ আগত যোনটো এক্সাম হয়। চ' সেই টেষ্ট এক্সামৰ বাবে যিবিলাক এক্সামত তোমালোকৰ মেথছ আৰু ছায়েন্সৰ যিবিলাক কুৱেশ্যন পেপাৰ আহিছে, বহুতে মোলৈ পঠাইছে। সেই কুৱেশ্যন পেপাৰখিনি মই তোমালোকক কি কৰিম, চলিউশ্যনবিলাক কৰাই দিম। মানে গোটেইখিনি চলিউশ্যন কৰাটো সম্ভৱ নহয়। মই কি ভাবিছোঁ, এইবাৰ মানে 50% তোমালোকৰ এম চি কিউ আৰু মানে শ্বৰ্ট এনচাৰ টাইপ আহিব, মানে 1 নম্বৰীয়া 50টা আহিব। চ' সেই 1 নম্বৰীয়া কুৱেশ্যনখিনি তোমালোকক মই কৰাই কৰাই দিম গোটেইবিলাক ডিষ্ট্ৰিক্টৰে, মেথছ আৰু ছায়েন্সৰ। চ' কোনোবাই যদি মোক সেই 1 নম্বৰীয়া কুৱেশ্যনবিলাক পঠোৱা নাই, তোমালোকে মোক কাইণ্ডলি পঠাই দিবা হোৱাটছএপ নম্বৰত, ডেছক্ৰিপশ্যনত নম্বৰটো দি থ'ম। আৰু অতি সোনকালে, মানে হয়তো আৰু কাইলৈৰ পৰা বা আজিৰ পৰা, মানে অতি সোনকালে 1-2 দিনৰ ভিতৰত তোমালোকক মই সেই চলিউশ্যনবিলাক ডেইলি আগবঢ়াম। ডেইলি এটা ভিডিঅ' হ'ব মেথছৰ, এটা হ'ব ছায়েন্সৰ, আৰু বহুত কষ্ট কৰি ভিডিঅ'খিনি তোমালোকৰ কাৰণে বনাম। কাৰণ গোটেইবিলাক পেপাৰ চলিউশ্যন কৰাটো ইমান সহজ নহয়। তাৰ লগতে মই ধৰা দিনটো অফিচত থাকোঁ, তাৰপৰা 5টাত আহোঁ, 5টাত আহি আকৌ জিম যাওঁ, তাৰপিছতে নিজে ভাত চাত বনাই কৰি তাৰপিছতো সময় উলিয়াই তোমালোকৰ কাৰণে ভিডিঅ' বনাই আছোঁ। গতিকে তোমালোকে জাষ্ট এটা হেল্প কৰিবা, যিমান পাৰি ভিডিঅ'বিলাক শ্বেয়াৰ কৰি দিবা, তাৰ লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়া। কাৰণ অলপ ছাবস্ক্ৰাইবাৰ বঢ়াই দিয়া, 50,000 মান বনাই দিয়া, তেতিয়া ভিডিঅ' বনাই বেছি ভাল লাগিব। চ' সেইখিনি কৰি দিয়া। মই তোমালোকৰ বাবে মেথছ আৰু ছায়েন্সৰ প্ৰি টেষ্টৰ মানে টেষ্ট এক্সামৰ যিবিলাক চলিউশ্যন হ'ব, সেইখিনি মই অতি সোনকালে লৈ আহি আছোঁ 1-2 দিনৰ ভিতৰত। আৰু এটা কথা, তোমালোকক মই PDFটো দি দিম, লগতে তোমালোকৰ কাম হ'ব PDFটো তোমালোকে ছেভ কৰি ৰাখিবা। PDFটো তোমালোকৰ মোবাইলত ছেভ কৰি ৰাখিবা, ফল্ডাৰ বনাই ল'বা লাগিলে বা প্ৰিণ্ট কৰি ল'বা। প্ৰিণ্ট নকৰিবা কাৰণ বহুত টাইম যাব, বহুত পইচাও যাব। চ' ছেভ কৰি ৰাখিবা PDFটো। আৰু টেষ্ট পেপাৰবিলাক কেনেকৈ ছল্ভ কৰে 3 ঘণ্টা সময় লৈ, সেই বিষয়ে এটা মই ডিটেইলছ ভিডিঅ' বনাম। সেইটোৰ কাৰণে তোমালোকে ৱেইট কৰা, 1 সপ্তাহ 10 দিনৰ ভিতৰত মই এটা বনাই দিম। চবৰে টেষ্ট এক্সামবিলাক শেষ হৈ লওক, তাৰপিছত বনাম। কিন্তু এতিয়া মেইন কাম হ'ব আমাৰ চব টেষ্ট এক্সামবিলাকৰ মানে কুৱেশ্যন পেপাৰবিলাক ছল্ভ কৰাম মই তোমালোকক। চ' তাৰ কাৰণে তোমালোকে ৱেইট কৰা, 1-2 দিনৰ ভিতৰত ষ্টাৰ্ট হৈ যাব সেই প্লে'লিষ্টটো। আৰু এটা ৰিকুৱেষ্ট, কোনেও যাতে সেইটো প্লে'লিষ্ট ইগন'ৰ নকৰা, কাৰণ এইবাৰ হয়তো মই কমন কুৱেশ্যন টাইপ নিদিব পাৰোঁ। গতিকে তোমালোকে সেই টেষ্ট এক্সামৰ যোনটো প্লে'লিষ্ট হ'ব, তাৰপৰা বহুত কুৱেশ্যন কিন্তু SSLCত এবাৰ আহিব। গতিকে ডিটেইলছত মই পঢ়াম, গতিকে এটা ভিডিঅ' যাতে কোনেও মিছ নকৰা যোনটো প্লে'লিষ্ট আহিব টেষ্ট এক্সামৰ চলিউশ্যনৰ। আৰু বেলেগত নোপোৱা কিছুমান বস্তু তোমালোকে পাবা ভিডিঅ'টোত। আৰু যোৱাবাৰ যেনেকৈ মই ইউনিক কিছুমান বস্তু কৰিছিলোঁ, আৰু সেইবিলাকে বহুত ষ্টুডেণ্টক হেল্প কৰিলে, চব ষ্টুডেণ্টকে হেল্প কৰিছে, চবৰে এক্সাম ভাল আছিলে। গতিকে তোমালোকেও যদি মোৰ লগত এনেকৈ সহযোগ কৰা, তোমালোকৰো এক্সাম ভাল হ'ব। জাষ্ট মই যিবিলাক ভিডিঅ' দিওঁ ডেইলি, তোমালোকে যাতে এটা ভিডিঅ' মিছ নকৰা, স্কিপ কৰি পেলাইও নাচাবা। কাৰণ যিবিলাক মই বস্তু পঢ়াই আছোঁ, বহুত ইম্পৰ্টেণ্ট কনচেপ্টবিলাকে এতিয়া পঢ়াই আছোঁ, চব বস্তু কৰিব নাই, ইম্পৰ্টেণ্ট ইম্পৰ্টেণ্টবিলাক কৰাম এতিয়া আৰু। চ' এইটোৱে তোমালোকৰ কাৰণে অনুৰোধ, যে ভিডিঅ'বিলাক অলপ মনোযোগ দি চাবা আৰু অলপ শ্বেয়াৰ কৰি দিয়া, ছাবস্ক্ৰাইবাৰ অলপমান বঢ়াই দিয়া, তেতিয়া মোৰো ভাল লাগিব ইমানখিনি কষ্টৰ মাজত মানে ভিডিঅ'টো বনাবলৈ। আৰু এটা কথা কি, এতিয়া ধৰা ৰাতি 12টা বাজিছে, হ'লেও বনাই আছোঁ ভিডিঅ'টো, কাইলৈ দিনত আপলোড কৰিম, কিন্তু ৰাতি এতিয়া 12টা বজাটো মানে তোমালোকৰ কাৰণে বনাই আছোঁ ভিডিঅ'। চ' তাৰ কাৰণে তোমালোকে যিখিনি অনুৰোধ কৰিছোঁ সেইখিনি কৰি দিয়া, মোৰ ভাল লাগিব।